ঢিঙৰ ডুমডুমীয়া উড়ানতলা নৈপৰীয়া যুৱক সংঘৰ সৌজন্যত নকআউট ফুটবল খেল প্ৰতিযোগিতাৰ শুভাৰম্ভ। বিশিষ্ট সমাজকৰ্মী তথা যুৱ নেতা মেহবুব মুক্তাৰে শুভাৰম্ভ কৰে উক্ত প্ৰতিযোগিতাখন। বছৰটোৰ পঞ্চমটো দিনত ঢিং সমষ্টিৰ অন্তৰ্গত ডুমডুমীয়া উড়ানতলাত আয়োজিত তিনিদিনীয়া কাৰ্যসূচীৰ প্ৰথম দিনৰ খেলত যোগদান কৰে মৰিগাঁও আৰু লাইংগা ফুটবল ক্লাবে। প্ৰথমবাৰৰ এই খেলত লাইংগা ক্লাবে ট্ৰাইবেকাৰত মৰিগাঁও ক্লাবক পৰাজিত কৰে। আজিৰ এই খেলখনত প্ৰায় 2000ৰো অধিক লোক খেল উপভোগ কৰে। উল্লেখযোগ্য যে আয়োজন কৰা এই ফুটবল প্ৰতিযোগিতা আনুষ্ঠানিকভাৱে ফিটা কাটি শুভাৰম্ভ কৰা ঢিং সমষ্টিৰ বিশিষ্ট সমাজকৰ্মী তথা গৰীবৰ বন্ধু মেহবুব মুক্তাৰে কয়, খেলে মানুহৰ শাৰীৰিক, মানসিক, সামাজিক আৰু বন্ধুত্ব গঢ়ি তোলে। আজিৰ পৃথিৱীত খেল আৰু খেলুৱৈসকলক চৰকাৰে বিশেষ গুৰুত্ব মৰ্যাদা প্ৰদান কৰি আহিছে। খেলে বহু লোকৰ জীৱন সুন্দৰ কৰিছে, গতিকে আমি গাঁও অঞ্চলবাসীয়ে খেলৰ প্ৰতি আগ্ৰহী হোৱাটো বহু ভাল কাম বুলি সমাজকৰ্মীগৰাকীয়ে মন্তব্য কৰে। মৈৰাবাৰীৰ পৰা ইছমাইল হুছেইনৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।